হয়, এইখিনি সময় আটাইতকৈ ডাঙৰ খবৰ ভাৰতৰ ৰাজনীতিৰ, কাৰণ ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ থকা খালিস্তানী সমৰ্থক অমৃতপাল সিঙে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ বাবে সাজু হৈছে। আৰু এই কথা অমৃতপালৰ যিগৰাকী অধিবক্তা আছে ৰাজদেৱ সিং খালছা, তেওঁ কালি স্পষ্ট কৰিছে। কিন্তু এতিয়ালৈকে তেওঁলোকৰ পৰিয়ালৰ লোকে, অমৃতপাল সিঙৰ পৰিয়ালৰ লোকে এতিয়ালৈকে এই কথা অৱশ্যে সদৰি কৰা নাই। কিন্তু আজি পৰিয়ালৰ লোকৰ এটা দল, আচলতে অমৃতপালৰ পিতৃ তৰসেম সিং, তেওঁৰ খুৰাক সুখসেন সিং আৰু তেওঁৰ পত্নীসহ কেইজনমান ব্যক্তি আচলতে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰলৈ আহিছে। আৰু তেওঁলোকে অমৃতপাল সিঙক সাক্ষাৎ কৰিব, তাৰ পাছতে সমগ্ৰ তথ্য পোহৰলৈ আহিব। অমৃতপাল সিঙে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াবনে নাই, যি তথ্য ওলাইছে, যি বাতৰি খবৰ বিয়পি পৰিছে, সেই খবৰ চৰ্চিত অৱস্থাত আছে। সেই খবৰক লৈ আমাৰ লগত এগৰাকী জ্যেষ্ঠ সাংবাদিক আছে। মই বৰ্তমান ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰৰ সন্মুখত আছোঁ আৰু তেওঁলোকে তথ্য সংগ্ৰহ কৰি আছে গোটেই প্ৰসংগটো। অমৃতপাল সিঙে কাৰাবন্দী অৱস্থাত ডিব্ৰুগড়লৈ তেওঁক অনা হৈছিল, বিভিন্ন বিষয়ত সাঙুৰ খাইছিলে, তাৰ পাছতেই এন এছ এৰ অধীনত গ্ৰেপ্তাৰ হোৱা এইগৰাকী খালিস্তানী সমৰ্থক নেতাই এতিয়া নিৰ্বাচন খেলাৰ মন মেলিছে, কি ক'ব? হয়, যোৱাকালি এই ঘটনা পোহৰলৈ আহিছিল যিহেতু তেওঁৰ যিগৰাকী অধিবক্তা আৰু এগৰাকী প্ৰাক্তন সাংসদ, তেওঁ নিজেই এই কথা সংবাদ মাধ্যমৰ আগত তেওঁ উল্লেখ কৰিছিল যে তেওঁ অমৃতপাল সিঙক যোৱাকালি লগ পাইছিল আৰু অমৃতপাল সিঙক তেওঁ অনুগ্ৰহ আহ্বান জনাইছিল ইলেকশ্যনত থিয় হ'বৰ বাবে। আৰু সেইবাবে তেওঁ উল্লেখ কৰিছে যে অমৃতপাল সিঙে সন্মতি জনাইছে, গতিকে তেওঁ অহাবাৰ এই যি বৰ্তমানৰ নিৰ্বাচন, লোকসভাৰ নিৰ্বাচন, তেওঁ পঞ্জাৱৰ যি খুৰ্দাৰ চাহিব খাদুৰ চাহিবৰ পৰা তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ব। গতিকে পৰিয়ালৰ লোকসকল এতিয়া ইয়াত আহি উপস্থিত হৈছে, তেওঁৰ পিতৃ আছে, তেওঁৰ খুৰাক আছে আৰু তেওঁৰ পত্নীও আহি উপস্থিত হৈছে ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত। তাত তেওঁলোকে আজি কথা পাতিব, অমৃতপাল সিঙৰ লগত আলোচনা কৰিব এই সম্পৰ্কে। আৰু তেওঁলোকে কৈছে ইতিমধ্যে যে তেওঁলোকে কথা পতাৰ আলোচনা কৰাৰ পিছতহে তেওঁলোকে সংবাদ মাধ্যমক জনাব যে আচলতে অমৃতপাল সিঙে সঁচাকৈ তেওঁলোকে নিৰ্বাচনত অৱতীৰ্ণ হ'ব অথবা অন্য কোনো কথা আছে, এই কথা ভিতৰৰ কথা তেওঁলোকে অৱগত কৰিব। এটা দীৰ্ঘদিনীয়া প্ৰায় এবছৰ পূৰ্ণ হৈছে এই কাৰাবাস খাটি থকা, তাৰ পাছতো এইদৰে আচলতে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা, আগতে পূৰ্বতে এনেধৰণৰ ঘটনা আছে যদিও এন এছ এৰ অধীনত গ্ৰেপ্তাৰ হৈছিলে অমৃতপাল সিং, সেই ক্ষেত্ৰত ৰাষ্ট্ৰৰ প্ৰতি এক আচৰিত ধৰণৰ ঘটনা বুলিয়ে ক'ব লাগিব, তেনে ক্ষেত্ৰত তেওঁ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে, কি কেনেধৰণে চায় আপুনি গোটেই বিষয়ে? হয়, এনেধৰণৰ ঘটনা পূৰ্বেও হৈছে যদিও এন এছ এৰ অধীনত থকা কাৰাবন্দীৰ কথা আমি এই মুহূৰ্তত আমি গম পোৱা নাই। কিন্তু বিভিন্ন সময়ত এনেধৰণে কাৰাবন্দী অৱস্থাত থকা লোকসকলে তেওঁলোকে ইলেকশ্যন খেলিছে, নিৰ্বাচনত অৱতীৰ্ণ হৈছে আৰু জিকিছেও। আৰু সেইদৰে তেওঁলোকৰ যিগৰাকী অধিবক্তা ৰাজদেৱ সিং খালছা, তেওঁ উল্লেখ কৰিছে যে 100% তেওঁলোকে আত্মবিশ্বাসী যে তেওঁ নিৰ্বাচনত খেলিলে তেওঁ নিৰ্বাচন জিকিব। গতিকে এনেধৰণৰ ঘটনা তেওঁ উল্লেখ কৰিছে যে পূৰ্বেও হৈ আহিছে, গতিকে এইবাৰো তেওঁলোকে এই পৰিকল্পনা যিহেতু কৰিছে আৰু তেওঁলোকে আত্মবিশ্বাসী যে তেওঁলোকে 100% সফল হ'ব। হয়, কাৰাবাসত থাকি এইদৰে আচলতে নিৰ্বাচন খেলা, আৰু বিশেষকৈ এন এছ এৰ গোচৰৰ অধীনত গ্ৰেপ্তাৰ হৈ এইদৰে দেশৰ আন এটা প্ৰান্তত, ক'ব গ'লে ইমূৰৰ পৰা এটা সিমূৰলৈ থকা এই কেন্দ্ৰীয় কাৰাগাৰত বন্দী অমৃতপাল সিঙে নিৰ্বাচন খেলাৰ, পাঞ্জাৱৰ পৰা নিৰ্বাচন এটা সমষ্টিৰ পৰা লোকসভাত অৱতীৰ্ণ হোৱা যি মন মেলিছে, যি 1 জুনত আচলতে পাঞ্জাৱত যি নিৰ্বাচন হ'ব, লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা এইগৰাকী খালিস্তানী সমৰ্থক নেতাক অনুমতিৰ ক্ষেত্ৰত কি ধৰণৰ প্ৰক্ৰিয়াৰে আগবঢ়া হ'ব, নিৰ্বাচনী আয়োগে এই বিষয়টো কেনেদৰে চাব, সেয়াও আটাইতকৈ লক্ষণীয় বিষয় হ'ব এইখিনি সময়ত। আগন্তুক সময়ত গোটেই প্ৰসংগটোৱে দেশৰ ৰাজনীতিত এক আচৰিত ধৰণৰ কথা, আচলতে সম্ভাৱনা, নিৰ্বাচনী যুঁজৰ সম্ভাৱনাৰ সৃষ্টি কৰিব যদিও একে সময়তে কিন্তু এই কথাসমূহ লক্ষণীয় হ'ব অমৃতপালৰ প্ৰতিদ্বন্দ্বিতাৰ ক্ষেত্ৰত।